মেক্সৱেলৰ সুন্দৰী পত্নীক হয়তো আপুনি চিনি নাপায়। ৰাচিন ৰবীন্দ্ৰও আছে ভাৰতৰ এই সম্পৰ্ক। দক্ষিণ আফ্ৰিকা দলৰ সিন্ধু সদস্য কেশৱ মহাৰাজ বিশ্বকাপত 201 ৰাণ কৰি অকলেই আফগানিস্তানক বধ কৰা গ্লেন মেক্সৱেলক আপুনি চিনি পায়। কিন্তু মেক্সৱেলৰ ভাৰতৰ সৈতে থকা সংযোগৰ বিষয়ে হয়তো সবিশেষ নাজানে। একেদৰে নিউজিলেণ্ডৰ হৈ খেলি এই পৰ্যন্ত 3টাকৈ 17 ৰাণ কৰা ৰাচিন ৰবীন্দ্ৰৰ ভাৰতৰ সৈতে থকা সম্পৰ্কৰ বিষয়েও কিজানি আপুনি বহলাই নাজানে। বিশ্বকাপত দক্ষিণ আফ্ৰিকাৰ হৈ স্পিনৰ ঘূৰ্ণী আৰম্ভ কৰা কেশৱ মহাৰাজৰ ভাৰতীয় তেজৰ বিষয়েও বিশেষ চৰ্চা হোৱা নাই। কিন্তু কাকতলীয়ভাৱে এইবাৰৰ বিশ্বকাপত সফল হোৱা এই 3 ক্ৰিকেটাৰৰ ভাৰতৰ সৈতে আছে ঘনিষ্ঠ সম্পৰ্ক। আফগানিস্তানৰ বিৰুদ্ধে 138 বলতে 200 অৰ্জন কৰা গ্লেন মেক্সৱেলৰ পৰাক্ৰমৰ বিষয়ে সৰ্বত্ৰ চৰ্চা চলিছে। কিন্তু লোকচক্ষুৰ আঁৰত লুকাই আছে মেক্সৱেলৰ ভাৰতীয় পত্নী। আচলতে অষ্ট্ৰেলিয়াৰ ক্ৰিকেটাৰগৰাকী হৈছে ভাৰতৰ জোঁৱাই। তেওঁৰ পত্নীৰ নাম ভিনি ৰমন। তেওঁৰ পিতৃ মাতৃ দুয়ো ভাৰতীয়। ভিনিৰ জন্মৰ পূৰ্বে তেওঁলোক অষ্ট্ৰেলিয়াৰ মেলবৰ্ণত বসতি স্থাপন কৰিছিল। মেক্সৱেলৰ মেলবৰ্ণতে সাক্ষাৎ হয়। তেওঁলোকৰ প্ৰেমে পূৰ্ণতা পোৱাৰ পিছত সম্পন্ন হয় বিবাহ। পেছাত ফাৰ্মাচিষ্ট ভিনি আৰু গ্লেন মেক্সৱেলৰ আছে দুমহীয়া পুত্ৰ যাৰ নাম লগান। খ্ৰীষ্টানৰ উপৰিও দক্ষিণ ভাৰতীয় হিন্দু নীতিৰে তেওঁলোকৰ বিবাহ সম্পন্ন হৈছিল। পুত্ৰৰ জন্মৰ পূৰ্বেও ভাৰতীয় নীতিৰে পঞ্চামৃত পৰ্বও মেক্সৱেল পৰিয়ালে সম্পন্ন কৰিছিল। দুমহীয়া সন্তানক লৈ মেক্সৱেলৰ অভিলেখ স্থাপনৰ সময়তো গেলাৰীত উপস্থিত আছিল ভিনি ৰমন। প্ৰতিটো দলতেই আছে ভাৰতীয় বংশোদ্ভৱ ক্ৰিকেটাৰ। উত্তৰ প্ৰদেশতেই আছিল কেশৱ মহাৰাজৰ ঘৰ। একেদৰে নিউজিলেণ্ডৰ কেঁকুৰাচুলীয়া বেটাৰ ৰচিন ৰবীন্দ্ৰৰো ভাৰতৰে আছে সম্পৰ্ক। তেওঁৰ পিতৃ ৰবি কৃষ্ণমূৰ্তিয়ে বিগত দশকতে নিউজিলেণ্ডলৈ প্ৰৱৰ্জন কৰিছিল। ৰচিন ৰবীন্দ্ৰৰ মাতৃও ভাৰতীয়। অৱশ্যে ক্ৰিকেটাৰজনৰ জন্ম নিউজিলেণ্ডতেই। ৰচিন ৰবীন্দ্ৰৰ পিতৃয়ে বাংগালুৰুত ক্লাব পৰ্যায়ৰ ক্ৰিকেটত অংশগ্ৰহণ কৰিছিল। ক্ৰিকেটৰ প্ৰতি থকা অনুৰাগৰ বাবেই পুত্ৰৰ নাম থৈছিল ৰাচিন। এই নামৰ ৰা হৈছে ৰাহুল দ্ৰাবিড় আৰু চিন হৈছে শচীন তেণ্ডুলকাৰ। 2 কিংবদন্তীৰ পৰিচয়যুক্ত নামেৰে আজি ৰাচিন ৰবীন্দ্ৰই কৰিছে চমৎকাৰ। আনহাতে দক্ষিণ আফ্ৰিকাৰ স্পিনাৰ কেশৱ মহাৰাজৰ পূৰ্বপুৰুষো আছিল ভাৰতীয়। বৰ্তমান দলটোৰ একমাত্ৰ হিন্দু সদস্য মহাৰাজৰ পূৰ্বপুৰুষৰ ঘৰ উত্তৰ প্ৰদেশৰ চুলতানপুৰত। কিন্তু 1876 চনত পৰিয়ালটো ব্যৱসায় সূত্ৰে দক্ষিণ আফ্ৰিকাৰ ডাৰবানত বসতি স্থাপন কৰিছিল আৰু সেই পৰিয়ালৰে সদস্য হৈছে বৰ্তমান দক্ষিণ আফ্ৰিকাৰ স্পিনাৰ কেশৱ মহাৰাজ।